গুড মর্নিং সকলকে মোর চ্যানেললে স্বাগত জানাইছো আর যি সকলে মোর চ্যানেললে নতুনকে সাবস্ক্রাইবার হইছে তেওলোকক মোর ভালো পা ধন্যবাদ জানাইছো আর আজি দিনটো কি কি কই থাকো তাকে আপোনালোকক দেখাম অলপ স্ক্রিপ্ট নকৰাকে চাই থাকিব আর হদাই নিচিনাকে একটাই আর মানে বতরটো দেখাওয়ে আপনার আজি বতরটো বহুত ধুনিয়া কৰিছে রোদ দিছে এইকদিনটো বরষুণ বরষুণকে গলগে আর আজি মই ভাবিছো কাপড় কেটামানো ধুবলে আছে ধুই লম এপিনে প্রথমে বেটাক খুয়াই লৈছো আমার ইহতিও যাবলে লৈছে ক্লাসলে বলে সেকারণে ইয়াক পটপট খুয়াই লৈছো তার আগতে আৰু আমাৰ এপিনে বেটা দেখিছে নহয় খোজকাঢ়িবলৈ কাৰণে বহুত চেষ্টা কৰে কিন্তু ভয় কৰে পৰিম বুলিও ভয় কৰে সেইকাৰণে চকীত ধৰি লৈছে এয়া আম কাটিছিলোঁ আৰু কণী বইল কৰিছিলোঁ আমাৰ এখেতে আকৌ আজি চাহ নাখাওঁ বুলি ক'লে কাৰণে এনেকৈ দিলোঁ আৰু পটপট কৰি মই ভাতকেইটা পাতি ল'লোঁ বেটা শুই আছিলে সেইটো সময়তে ভাত আৰু দাইল পটল এনেকৈ ফ্ৰাই কৰি ল'লোঁ আৰু আমাৰ এখেতো আহিলে এতিয়া কাপোৰকেইটা মেলি লওঁগৈ বহুত দিনৰ মূৰত ইমান ধুনীয়াকৈ ৰ'দ দিছে কাপোৰখিনি মেলিবলৈও জেগা নাইকিয়া হৈ গৈছে মই যিমানখিনিয়ে কাপোৰ ধুলোঁ আৰু এইকেইদিনটো বৰষুণ বৰষুণকৈ গ'লগৈ সেইকাৰণে কাপোৰ চাপোৰ ধোৱা হোৱাই নাছিলে বেটা কাপোৰো আছিলে বহুত এগালমান বিচনা চাদৰো আছিলে ঢেৰ আছিলে এইবিলাক ধুই মেলি এতিয়া মেলি দিছোঁ আৰু আধা আধাকৈহে মেলিব পাৰিম কাৰণ আমাৰ জেগাই নাই এডোখৰত মেলিবলৈ কাৰণে দুপৰীয়া ভাতকেইটা খাই অলপমান শুয়ো ল'লোঁ আৰু এখন চিনেমাও চালোঁ এতিয়া সময় হ'ল 4টা কাপোৰকেইটা চপাই মেলি আমি অলপমান ওলাই যাম বুলি ভাবিছোঁ আৰু এতিয়া ওলাই আহিছোঁ ঘৰতে সোমাই সোমাই আমনিও লাগিছিলে সেইটো কাৰণে বেটাও ভিতৰত সোমাই সোমাই আমনি পাই গৈছিলে মানুহজনৰ লগত আমি গোটেই তিনিটা ওলাই আহিছোঁ আৰু এতিয়া আমি ফিল্ডৰ পিনে যাওঁ চাই থাকিব আৰু এইপিনে আহি থাকোঁতে দেখিলোঁ নতুনকৈ এক্সিকিউটিভখিনিৰ কাৰণে শ্বপিং মল খুলিছে আমাৰ এখেতে আকৌ এইবোৰ ক্ষেত্ৰত বহুত মন কৰে লক্ষ্য কৰে মানে এইবিলাক বস্তু চায় তাকে সি চাই আছে এটা ৰাস্তাতে আকৌ আহিলে এখেতে জানো মই কি কাৰণে আহিছে সেই শ্বপিং মলটো মানে ভালকৈ দেখাব নোৱাৰিলে যে আৰু ই মানে এইবিলাকৰ ওপৰত বহুত বেছি মানে লক্ষ্য কৰে মানে যেনেকৈ নতুন নতুন বস্তু যেনেকৈ বনায় গম পাব লাগে নেকি শ্বপিং মলটো মানে কেলৈ খুলি মানে কেতিয়া খুলিলে ই গম পোৱা নাছিলে সেইকাৰণে আকৌ উভতি আহি আকৌ চাবলৈ আহিছে এইটো চাইডে এইখন দুলীয়াজানখনত ফুৰিবলৈ জেগা নাই কিন্তু আমাৰ কলনীখিনিত ফুৰিলে মানে মনটো ভাল লাগে ইভিনিঙত কাৰণ কলনীখিনি আমাৰ বহুত ধুনীয়া মানে বহুত চাফ চিকুণকৈ থয় আপোনালোকে দেখিছে এইবোৰ কিমান ধুনীয়াকৈ চাফ চিকুণ কৰি থৈছে সেইকাৰণে ভাল লাগে মনটো মুকলি আকলি লাগে ওলাই আহিলে মানে মন চন যদিও বেয়া লাগে তেতিয়া ভাল লাগে যে এইবিলাক মানুহবিলাকেও ইভিনিং ৱাক কৰি থাকে এতিয়া আমাৰ এখেতে ক'ৰবাত কিবা এটা খাওঁগৈ খাওঁগৈ কৈ আছে ক'ত কি খায়গৈ নাজানো কিন্তু মই ভাল লাগিছে মোৰ এনেকৈ ভাল লাগিছে ৰাস্তাত ফুৰি গাড়ীত উঠিলে কি বেমাৰ নাজানো ইয়াৰ অট'মেটিক চকুটো সৰু হৈ আহে আৰু এই মাত্ৰ শুই মেলি আহিছে তথাপিও দেখিছে নহয় মাথা গৈ আছে ইয়াৰ তোমাৰ আগতে হৈছিলে নি এনেকুৱা
আৰু আহি থাকোঁতে দেখিছোঁ ৰাস্তাত কৃষ্ণচূড়া গছ ইমানকৈ আছে আৰু ফুলবোৰ ইমান ধুনীয়া ধুনীয়াকৈ লাগি আছিলে। এপিনে আমাৰ বেটা শুয়ে গ'ল আৰু এইকেইদিন ডেইলি ব্লগ দিব পৰা নাই, আপোনালোকে একদম মোক বেয়া নাপাব, কাৰণ আমাৰ বেটাৰ লগত মই ব্যস্ত থকা নিচিনা হয়, কাৰণ ই মানে এতিয়া খোজকাঢ়িব লৈছে, পৰিব বুলি ভয়ো লাগে, ইয়াৰ লগতে থাকোঁ এনিটাইম, ভাতকেইটা মই যেনে তেনে বনাই লওঁহে মৰ্ণিঙত, আৰু আমাৰ একেটো ক্লাছলৈ বুলি যায়গৈ সোনকালে, আৰু দুটা ক্লাছ থাকে যে সেইকাৰণে দেৰিও হয় আহোঁতে। যিমান পাৰোঁ মই আপোনালোকক ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম। এতিয়া অকণমান ডাঙৰ হৈ লওক, খোজ চোজ কাঢ়ি লওক, তাৰপিছৰ পৰা মই ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম। এখন হৈছে জেভিয়াছ ৰেষ্টুৰেণ্ট দুলিয়াজানৰ, আৰু দেখিবলৈ সঁচাকৈ বহুত ধুনীয়া হয় ভিতৰটো, কিন্তু এতিয়া আন্ধাৰ হৈ আছে, আগতে আমিতো ইয়ালৈ প্ৰায়ভাগ অহা হয়ে। আগতে জেভিয়াছত আমি বিয়া নপতা আগত বহুত আহিছিলোঁ ন, আজিকালি কমিলে মানুহ, আগতে আমি ইয়াত বহুত আহিছিলোঁ। মই আপোনালোকক ফটো এখন লগাই দিম ইয়াত জেভিয়াছত, আগৰ ফটো এখন আমাৰ দুটা বোলে, আৰু এতিয়া বহুত দিনৰ মূৰত আহিছোঁ, আমাৰ বেটা জন্ম হৈ গ'লগৈ আৰু আমি অহাই নাই ইয়ালৈ, আজি আকৌ আহিছোঁ বিয়া পতাৰ পিছত আহিছোঁ এতিয়া বহুত দিনৰ মূৰত। আমাৰ এপিনে বাপেক পুতেক দুয়োটা পুৰা খেলাত লাগি গৈছে। আৰু এয়া আহি গ'ল ফ্ৰেঞ্চ ফ্ৰাই আৰু কোল্ড ড্ৰিংকছ, আমি এতিয়া খাই লওঁ, পটপট খাই মেলি ঘৰলৈ বুলিও যাব লাগে। এতিয়া আমি আহি আছোঁ জেভিয়াছৰ পৰা আৰু ৰাতি হৈ গ'ল, দেখিছে মই, আৰু আহোঁতে আমাৰ বেছি টাইম হোৱা নাছিলে পিছে ন, সন্ধিয়া টাইমতে আহিছিলোঁ, খালি এঘণ্টামান থাকিলোঁ আৰু পোহৰ পোহৰ হৈ থাকোঁতে আহিছিলোঁ, এতিয়া আন্ধাৰ হৈ গ'ল। এতিয়া ঘৰলৈ বুলিও গৈ আছোঁ আৰু সেইটোৱে আৰু, আজিৰ দিনটো যি যি কৰিলোঁ তাকে আপোনালোকৰ আগত দেখাই দিলোঁ, আৰু মোৰ ভিডিঅ'টো বৰ এটা দীঘলীয়া নকৰোঁ, ইমানখিনিতে মই শেষ কৰিছোঁ ভিডিঅ'টো, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে আপোনালোকে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ পুনৰ এটা ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ বাই।